নমস্কাৰ আমাৰ চেনেলত নতুন ভিডিঅ'লৈ মই মিতুৰ আপোনাক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালেই আছে মোৰো বৰ্তমান ভালেই আমি অলৰেডি এটা ভিডিঅ' আপলোড কৰিছোঁ ক্লাছ 1 ওকে যদি ভিডিঅ'টো চোৱা নাই আপোনালোকে চাই ল'ব আৰু এটো আছে আমাৰ চেপ্টাৰ 1 ৰে এটো আছে ক্লাছ 2 ঠিক আছে এটো আছে ক্লাছ 2 ইয়াতে আমি বিশেষকৈ ল্যাঙ্গুৱেজ লাৰ্নিংৰ ওপৰত ডিসকাস কৰিম ওকে ভাষা শিকন ল্যাঙ্গুৱেজ লাৰ্নিংৰ অসমীয়াটো হৈছে ভাষা শিকন ভাষা শিকন মানে কি ভাষা শিকন মানে হৈছে যে এটা সচেতন প্ৰক্ৰিয়া এটা ক্ৰমাগত আৰু অনুশীলন ভিত্তিক এটা প্ৰক্ৰিয়া ওকে যাৰ জৰিয়তে এজন ব্যক্তিয়ে কি কৰে কোনো এটা ভাষা শুনি কোৱা পঢ়া আৰু লিখা আয়ত্ত কৰিব পাৰে অৰ্থাৎ ভাষা শিকনটো হৈছে এটা সচেতন প্ৰক্ৰিয়া আমি কি কৰো শিকো বিদ্যালয়লৈ গৈ পেলাই এটা ভাষা আমি শিকো আমাৰ দ্বিতীয় ভাষা আমি ইংৰাজী ভাষাটো কি কৰো আমি বিদ্যালয়ত গৈ ইংৰাজী ভাষাৰ বিভিন্ন ধৰণৰ গ্ৰামাৰৰ ৰুলছ পঢ়ি পেলাই আমি ইংৰাজী ভাষাটো শিকিবলৈ আৰম্ভ কৰো ঠিক আছে আৰু এই প্ৰসেসটো হৈছে এটা কনসিয়াস প্ৰসেস অৰ্থাৎ সচেতন প্ৰক্ৰিয়া আৰু এই প্ৰসেসটো কোৱা হয় ভাষা শিকন অৰ্থাৎ ল্যাঙ্গুৱেজ লাৰ্নিং এতিয়া সহজ ভাষা যদি ক'বলৈ যাওঁ যে ভাষা শিকন হৈছে যে শিক্ষা অনুশীলন অধ্যয়ন আৰু সচেতন প্ৰচেষ্টাৰ জৰিয়তে ভাষা জ্ঞান অৰ্জন কৰা এটা প্ৰক্ৰিয়া উদাহৰণস্বৰূপে যদি ক'বলৈ যাওঁ এজন শিশু যদি বিদ্যালয়ত ইংৰাজী ভাষা শিকে গুড মৰ্নিং শুনে শিক্ষকৰ পিছত বাক্যটো কয় বাক্যটো কিতাপটো কি কৰে পঢ়ে আৰু লিখে এই সম্পূৰ্ণ যেটো প্ৰসেস সেই প্ৰসেসটো কোৱা হয় ভাষা শিকন ঠিক আছে অৰ্থাৎ বিদ্যালয়লৈ গৈ পেলাই ইংৰাজী ভাষাটো শিকিছে ইংৰাজী বিভিন্ন গ্ৰামাৰৰ ৰুলছ খিনি পঢ়ি পেলাই হেখিনি বস্তু শিক্ষকৰ কথা শুনিছে নিজেও হেখিনি বস্তু এপ্লাই কৰিছে নিজেও কথা পাতিছে নিজেও ইংৰাজী ভাষাটোত কমিউনিকেশ্যন কৰিছে সেই ভাষাটোত ইংৰাজী ভাষাটো লিখিবলৈ আৰম্ভ কৰিছে পঢ়িবলৈ আৰম্ভ কৰিছে এই গোটেই যেটো প্ৰসেস কটো গোটেই প্ৰসেসটো এটা সচেতন প্ৰক্ৰিয়া অৰ্থাৎ কনসিয়াস প্ৰসেস আৰু ইয়াক কোৱা হ'ব ল্যাঙ্গুৱেজ লাৰ্নিং ভাষা শিকন ওকে বিশেষকৈ ডিসকাস কৰিম যে ভাষা শিকনৰ চাৰিটা মৌলিক দক্ষতা দেখে মৌলিক দক্ষতা কি হয় আমি অলৰেডি বহুতবাৰ ডিসকাস কৰিছো আকৌ এবাৰ আমি ডিসকাস কৰো ৰিভিজন টাইপত আপোনালোকে ল'ব পাৰিব যে ভাষা শিকনৰ সাধাৰণতে চাৰিটা মূল দক্ষতা থাকে এটা হৈছে যে শ্ৰৱণ কথন পঠন আৰু লিখন আৰু ইংৰাজীত যদি মই ক'বলৈ যাওঁ লিসেনিং কিন্তু মই লিখি দিছো লিসেনিং তাৰ পাছতে আমাৰ আহিলে স্পিকিং তাৰ পাছতে আমাৰ আহিলে ৰিডিং তাৰ পাছতে আমাৰ আহিলে ৰাইটিং ওকে এইকিটা হৈছে আমাৰ মৌলিক দক্ষতা ভাষা এটা শিকনৰ এতিয়া শ্ৰৱণ মানে কি যে শ্ৰৱণ হৈছে ভাষা শিকনৰ প্ৰথম আৰু অতিটা গুৰুত্বপূৰ্ণ দক্ষতা কাৰণ শ্ৰৱণ হৈছে এটি শিশুৱে আনৰ কথাখিনি মনোযোগেৰে শুনি পেলাই সেই তাৰ অৰ্থ বুজিবলৈ চেষ্টা কৰে উদাহৰণস্বৰূপে শিক্ষকে কয় ওপেন ইয়ৰ বুক শিক্ষাৰ্থীয়ে শুনি নিৰ্দেশটো পালন কৰে কিতাপখন খুলিবলৈ দিছে মেলিব দিছে কিতাপখন যেটো কৈছে ইনস্ট্ৰাকশন দিছে হেমতে শিশুটি কি কৰিছে কি বস্তু একচন লৈছে শ্ৰৱণ দক্ষতা বিকাশৰ উপায় হৈছে যে গল্প শুনাব পাৰো শিশুসকলক গল্প যেতিয়া আমি কৈ যাম শিশুসকলে মনোযোগেৰে শুনি পেলাই গল্পটোৰ অৰ্থ বুজিবৰ কাৰণে চেষ্টা কৰিব তেওঁলোকৰ শ্ৰৱণ দক্ষতা ডেভেলপ হ'ব ওকে কবিতা আমি শুনাব পাৰো অডিও শুনাব পাৰো কথোপকথন তেওঁলোকক শুনাব পাৰো ঠিক আছে নিৰ্দেশ পালন কৰা মিন্স যে ওপেন ইয়ৰ বুক যেটো নিৰ্দেশ শিক্ষকজনে দিছে সেই নিৰ্দেশটো কোনে পালন কৰিব ষ্টুডেন্টস খিনিয়ে পালন কৰিব তেওঁলোকে নিজৰ কিতাপখন মুকলাব ঠিক আছে গতিকে এনেকুৱা ধৰণৰ আমি কাৰ্য কৰিব কাৰণ শিক্ষাৰ্থী গৰাকীয়ে শিক্ষকে কোৱা সেই ইনস্ট্ৰাকশনটো শুনি পেলাই বুজিব লাগিব ঠিক আছে তেতিয়াহে আমাৰ ৰিয়েল অৰ্থত আমাৰ লিসেনিং হ'ব ওকে জাস্ট এনে শুনি থকা আমাৰ মনটো যদি বেলেগ কৰবাত থাকে আমি যদি শুনা কথাখিনি বুজিয়ে নাপাওঁ তেতিয়াহলে আমাৰ লিসেনিং হ'বনে কেতিয়াও নহয় ঠিক আছে অৰ্থাৎ আমি শুনা কথাখিনি কি কৰিব লাগিব আমি বুজি পাব লাগিব ওকে তেতিয়াহে আমাৰ ৰিয়েল অৰ্থত আমাৰ শ্ৰৱণ হ'ব এটা নেক্সট পইণ্ট আছে যে আমাৰ কথন অৰ্থাৎ স্পিকিং কথনটো আছে যে শুনাৰ পিছত ভাষা ব্যৱহাৰ দ্বিতীয় গুৰুত্বপূৰ্ণ এটা দক্ষতা হৈছে কোৱা আমি ভাষাটো কি কৰিব লাগিব ক'ব লাগিব এতিয়া শিক্ষাৰ্থীয়ে কয় মাই নেম ইজ আনু আই লিভ ইন আসাম শ্ৰৱণ দক্ষতা বিকাশৰ কি উপায় হ'ব পাৰে যে শিক্ষাৰ্থী গৰাকীয়ে নিজে কথাখিনি কোৱা প্ৰথমতে শুনি পেলাই বুজিবলৈ চেষ্টা কৰিব তাৰ পাছত নিজে ক'বলৈ আৰম্ভ কৰিব ঠিক আছে অৰ্থাৎ যিখিনি কথা নিজে ক'বলৈ আৰম্ভ কৰিব সেই কথাখিনি কিন্তু আন এজন ব্যক্তিয়ে শুনি পেলাই বুজি পাব লাগিব তেতিয়াহে কোৱা কথাখিনি মানে ৰিয়েল অৰ্থত স্পিকিং কৰিছে যদিহে মই কোৱা কথাখিনি আন এজন ব্যক্তিয়ে শুনি পেলাই বুজিয়ে নাপায় তেতিয়াহলে মই ৰিয়েল অৰ্থত সঁচা অৰ্থত স্পিকিং স্কিলটো মই দক্ষতা অৰ্জন কৰিছো নে নাই কৰা মই কোৱা কথাখিনি আন এজন ব্যক্তিয়ে কি কৰিব পাৰিব লাগিব বুজি পাব লাগিব ঠিক আছে এতিয়া শ্ৰৱণ দক্ষতাৰ কাৰণে আমি কি কৰিব পাৰো পেয়াৰ ৱৰ্ক কৰিব পাৰো
ঠিক আছে দুজন পেয়াৰ বান্ধি দিব পাৰোঁ গ্ৰুপ ৱৰ্ক কৰিব পাৰোঁ ৰোল প্লে বহুত বেছি ধুনীয়া হয় নাটক চাটক তেওঁলোকক অভিনয় কৰিবলৈ দিব লাগে তাত তেওঁলোকে সংলাপ মাতে ন তাৰ জৰিয়তে তেওঁলোকৰ কি হয় স্পিকিং স্কিলটো ডেভেলপ হয় গ্ৰুপ ডিছকাশ্যন হ'ব পাৰে গ্ৰুপ ডিছকাশ্যনত তেওঁলোকে নিজৰ পইণ্টখিনি দাঙি ধৰিব যিটো টপিকত তেওঁলোকক গ্ৰুপ ডিছকাশ্যন কৰিবলৈ দিব সেই তাত কি কৰিব প্ৰত্যেকেই নিজৰ কি কৰিব পইণ্টটো দাঙি ধৰিব তেওঁলোকৰ যিখিনি প্ৰকাশ কৰিব লাগে নহয় সেইখিনি বস্তু এক্সপ্ৰেছ কৰিব আন দহজনে শুনিব এইখিনি বস্তু তেওঁলোকেও বুজিব অ'কে ষ্টৰি টেলিং হ'ব পাৰে আমি শিক্ষাৰ্থীসকলক ষ্টৰি ক'বলৈ কাৰণে তেওঁলোকক ক'ব পাৰোঁ তেওঁলোকে যেতিয়া ষ্টৰি এটা ক'ব সেইটো স্পিকিং স্কিলে তেওঁলোকৰ ডেভেলপ হ'ব ঠিক আছে কুৱেশ্যন আনচাৰ আমি কুৱেশ্যন সুধিব পাৰোঁ তেওঁলোকে তাৰ আনচাৰখিনি প্ৰদান কৰিব ঠিক এনেকুৱা ধৰণৰ আমি প্ৰচেছখিনি ল'ব লাগে যিখিনি প্ৰচেছ ল'লে মানে শিক্ষাৰ্থীসকলৰ স্পিকিং স্কিলটো আমি ডেভেলপ কৰিব পাৰোঁ এতিয়া শিক্ষাৰ্থী ভুল উচ্চাৰণ বা ব্যাকৰণৰ ভুলৰ বাবে তেওঁক অপমান কৰিব কেতিয়াও নালাগে এতিয়া শিক্ষাৰ্থীসকলে যেতিয়া কথা ক'বলৈ যাব যেতিয়া সেই কথাখিনি কওঁতে তেওঁলোকৰ কেতিয়াবা অলপমান মিষ্টেক্স হ'ব পাৰে তেওঁলোকৰ ভুল হ'ব পাৰে কিন্তু সেই ভুলটোক আমি কেতিয়াও নিগেটিভলি ট্ৰিট কৰিব নালাগে সেইখিনি বস্তু আমি সদায় পজিটিভ ৱেত লৈ পেলাই তেওঁলোকক শুধৰাবৰ কাৰণেহে ষ্টেপ ল'ব লাগে অ'কে নেক্সট পইণ্টটো হৈছে যে আমাৰ প্ৰথম এইটো হৈছে আমাৰ ৰিডিং স্কিল এতিয়া ৰিডিং স্কিল মানে কি যে শিক্ষাৰ্থীসকলে এটা তথ্য পঢ়ি পেলাই তাৰ অৰ্থটো বুজি পোৱা ঠিক আছে এই যে পঢ়িব এই পঢ়োঁতে কিন্তু ইয়াৰ মিনিংটো বুজি পাব লাগিব তেতিয়াহে তাক সঁচা অৰ্থত আমি কি কৰিব পাৰিম ৰিডিং কৰা বুলি আমি ক'ব পাৰিম এতিয়া দ্য ছান ৰাইজেছ ইন দ্য এই শিক্ষাৰ্থীয়ে বাক্যটো পঢ়ি কি কৰিব অৰ্থটো বুজি ল'ব ঠিক আছে পঢ়াৰ সময়ত শিক্ষকজনে ছবিৰ সহায় ল'ব পাৰে নতুন শব্দৰ অৰ্থ আলোচনা কৰিব পাৰে অনুমান কৰিবলৈ দিব পাৰে শিক্ষাৰ্থী নিজৰ ভাষাৰ অৰ্থ ক'বলৈ দিব পাৰে এনেকুৱা ধৰণৰ প্ৰচেছ বা এনেকুৱা ধৰণৰ মেথডছখিনি শিক্ষকজনে ইউজ কৰিব পাৰে তেওঁলোকক যেতিয়া তেওঁলোকৰ পঠনৰ কাৰণে অ'কে একেবাৰে আমাৰ লাষ্ট যিটো ষ্টেজ এইটো হৈছে আমাৰ যিটো স্কিল এইটো হৈছে আমাৰ লিখন ৰাইটিং স্কিল লিখন হৈছে ভাষা এটাৰ লিখিত প্ৰকাশ এতিয়া আমি প্ৰথমতে আমি শুনিলোঁ শ্ৰৱণ কৰিলোঁ সেইখিনি শ্ৰৱণ কৰি বুজিবলৈ চেষ্টা কৰিলোঁ নিজৰ ফালৰ পৰাও ক'বলৈ চেষ্টা কৰিলোঁ অৰ্থখিনি আনে বুজিব পৰাকৈ ঠিক তেনেকৈ আমি পঢ়িবলৈ চেষ্টা কৰিলোঁ পঢ়ি পেলাই নিজে অৰ্থ বুজি পোৱাকৈ ঠিক তেনেকৈ আমাৰ 4th নম্বৰ যিটো স্কিল সেইটো হৈছে যে আমাৰ লিখন কৌশল য'ত আমি কি কৰিম আমি বুজা কথাখিনি আমি লিখিত ৰূপত কি কৰিম প্ৰকাশ কৰিম আৰু সেই লিখা কথাখিনি কিন্তু আন এজন ব্যক্তিয়ে পঢ়ি পেলাই কি কৰিব লাগিব বুজি পাব লাগিব ঠিক আছে যদিহে বুজি নাপায় তেতিয়াহ'লে মই লিখাখিনি কি হোৱা নাই শুদ্ধ হোৱা নাই তাৰ কোনো মিনিং নাইকিয়া যদিহে বুজি পোৱা নাইকিয়া অ'কে এতিয়া শিক্ষাৰ্থীয়ে প্ৰথমে কি কৰিব কেট লিখিব তাৰপাছতে দিছ ইজ এ কেট এনেকৈ ধৰণৰ তেওঁলোকৰ লিখন দক্ষতাটো কি হ'ব তেওঁলোকৰ ডেভেলপ হ'ব অ'কে এইটো হৈছে আমাৰ ক্লাছ 2 ইয়াৰে নেক্সট ভিডিঅ'ত আমি পিছৰখিনি ডিছকাছ কৰিম গতিকে আপোনালোকে আমাৰ ক্লাছখিনি চাব আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব তেতিয়াহে বস্তুখিনি লিংক কৰিব কাৰণ ক্লাছ 1 2 3 এনেকৈয়ে যাব মানে গতিকে আজি ভিডিঅ'টো মাত্ৰ ইমানখিনি আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট গোটেইখিনি বস্তু কৰিব তেতিয়াহে মোৰ অলপমান মটিভেশ্যন আহিব যে ভিডিঅ'খিনি মই বনাব লাগিব গতিকে সেইখিনি বস্তু আপোনালোকে কৰিব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তেতিয়াহে মোৰ নতুন ভিডিঅ' আপলোড কৰাৰ কাৰণে মোৰ এটা মটিভেশ্যন থাকিব অ'কে গতিকে আজি ভিডিঅ'টো মাত্ৰ ইমানখিনি আগলৈ পাম এতিয়া নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক ধন্যবাদ